নাম তো চেঞ্জ কৰি দিলো মই ও তালে মোৰ ফেন আইছে বি ফেন গাইজ অলপ এবাৰ পিক আপ দিছো ইমান পাৰো মই এটা ভিডিঅ' লৈছো আমাৰ লগৰ আজি সো যোৱাকালি সানডে ৰাত গৈ আহিলো আৰু মোৰ চেঙ্গৈ চেনেলৰ নামটো চেঞ্জ কৰি দিলো আকাশ ব্লগ 03 বুলি দিছো আৰু আকাশ এইটো প্ৰব্লেম হৈ আছিলে নামটো চেঞ্জ কৰি দিলো মই ও এফালে মোৰ ফেন আহিছে বি ফেন ও ভাইটি তুমি ক'ৰ পৰা আহিছা উজিপৰা ভাল তুমি মোৰ ভিডিঅ' চোৱা মানা চাওঁ কিমান দিনৰ পৰা চাইছা মোৰ ভিডিঅ' বহুদিনৰ পৰা মানে 2020ৰ পৰা মোৰ মানে প্ৰথম যেতিয়া ইউটিউব খুলিছোঁ তাৰ পৰাই মানে ভাইটিটো মোৰ ভিডিঅ'টো চাই গৈছে মোৰ ভিডিঅ'টো চাই কেনেকুৱা লাগে তোমাৰ ভাল ভাল লাগে লোৱা চেল্ফি লোৱা ঠিক আছে যোৱা আৰু দে হয় গাইজ গুড মৰ্ণিং এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল আকাশ ব্লগ চ' আপোনালোকক মোৰ এই নতুন ভিডিঅ'লৈ স্বাগতম কৰিলোঁ সকলোকে চ' আজি মই নতুন ভিডিঅ' লৈ আছোঁ আপোনালোকৰ কাৰণে চ' আজি এনেকুৱা এটা ভিডিঅ' লৈছোঁ মটকলঙ নহয় আৰু মোৰ ওচৰত আছে এটা বাইক মানে আমাৰ লগৰীয়া চ' জেমছ ফায়াৰ এটা আছে এডভেঞ্চাৰ 160 আৰু আপোনালোক ইয়াৰ মডিফিকেশ্যন কি মডিফিকেশ্যন আছে আপোনালোক দেখাম মই এতিয়া আৰু ইয়াত লগা আছে ডুৱেল এডজষ্ট ইয়াৰ চাউণ্ডটো আপোনালোক মই শুনাম এতিয়া কেনেকুৱা আৱাজটো পূৰা মই শুনি চাইছিলোঁ এতিয়া পূৰা কাণ ফাটি যাওঁ হৈ গৈছে আপোনালোক দেখা মই কি মডিফিকেশ্যন কৰিছে এডভেঞ্চাৰ 160ত চ' আপোনালোক দেখাই দিছোঁ এবাৰ মই তো গাইজ ইয়াত আছে ডুৱেল এডজষ্ট ইয়াত লগাই আহিছে ডুৱেল এডজষ্টটো এনেকুৱা চেপটো আহে মানে সি ইয়াৰ বেলেগ এডজষ্টটো মানে ইয়াত কাটি কিনে লগাইছে মানে এডজষ্টটো চাওক আপোনালোকে চ' আৰু এইফালে মডিফিকেশ্যন ইয়াত লগাইছে এইটো আছে বুলেটৰ হেণ্ডেল চাওক আপোনালোকে পূৰা মজা আৰু ইয়াত আছে মিৰৰ এক্সট্ৰা মিৰৰ লগাই থোৱা আছে আৰু ইয়াত অলপ গ্ৰাফিক্স লগাইছে মানে ভায়ে আৰ্লি ডেভেলপমেণ্ট কৰি পিনে ইয়াত তাৰ নামটো লিখা আছে জেমছ দাদা বুলি চাওক গাইজ তো গাইজ বাইকটো আকৌ এনেকুৱা নাছিলে এতিয়া মডিফিকেশ্যন কৰি মানে এনেকুৱা দেখা পায় ছুপাৰ বাইকৰ নিচিনা পূৰা চাউণ্ড আহে আৰু বাইকটো ডাবল এবিএছ আছে আৰু BS4 হয় 2019ৰ মডেল হয় আৰু আপোনাক মই এতিয়া চলাই চাম আগতে মই চলাই চোৱা নাই এবাৰো চ' এবাৰ ফাৰ্ষ্ট টাইম চলাব গৈ আছোঁ মই আৰু ফিলটো আপোনালোকক দেখাব চেষ্টা কৰিম মই কেনেকুৱা লাগে চলাই আৰু আৱাজটো আপোনালোকে শুনিব কেনেকুৱা চ' শুনে আছোঁ আপোনালোকে চাই যাওক ভিডিঅ'টো হয় গাছ এতিয়া মই মটকলিং কৰিব গৈ আছোঁ চ' ইয়াত চাউণ্ড টকলং শুনাব খুজি আছোঁ আৰু ইয়াৰ চাবিটো আছে তলত মানে যেনেকুৱা বাইক ইয়াত থাকে ন এনেকুৱা থাকে ইয়াৰ চাবিটো চ' আপোনালোকক এবাৰ চাউণ্ডটো শুনাই দিছোঁ চ' ইয়াতহে তেলৰ মিটাৰটো দেখাইছোঁ চাওক গাইজ আগতে মানে এনেকুৱা দিয়া আছিলে টকা আছে ইয়াৰ চাউণ্ডটো শুনাই দিছোঁ মই এবাৰ চ' পূৰা লাউড চাউণ্ড গাইজ কি ক'ব আৰু এইফালে মই চলাই আহোঁ এইফালে চ' বহিবলৈ মজা অলপ মটমলক কৰি আহোঁ চ' দিয়াটো চাওক আপোনালোকে এনেকুৱা দেখা হ'ব পূৰা আৰাম মানে এডভেঞ্চাৰটো মানে আৰু ব্ৰেকটো ইয়াত আছে তো গাইজ ফাৰ্ষ্ট টাইম চলাইছিলোঁ অলপ কি ক'ব আৰু গাইজ তাৰ হেণ্ডেলটো চাওক না কি মজা আৰু চাওক গাইজ মানে আপোনালোকে এংগেলটো কেনেকুৱা লাগিছে আৰু ৰ'দ ইফালে আহি আছে ৰ'দটো ভিউটো পূৰা বঢ়িয়া আহি আছেগৈ চ' ইয়াৰ মিটাৰটো ইয়াত দেখুৱাইছে মানে এইটো হেণ্ডেলটোৰ কাৰণে দেখুৱা নাই মিটাৰটো কিমান স্পীড চলি আছে আৰু তেলৰ মিটাৰ ইয়াত আছে নিউট্ৰেল ইয়াত দেখায় ত' কি ক'ব আৰু গাইজ কি মজা আৰু পূৰা আৰাম গাইজ মানে যেনেকুৱা এনেকুৱা শুই দিব নালাগে পূৰা খাৰা মানে পূৰা বডি ষ্ট্ৰেট মানে চলাব পাৰে গাইজ অলপ এবাৰ পিক আপ দি চাওঁ কিমান পাৰ
pickup boria ase guys khali lahe ke pickup loi aro all of godhur ase na gari to so aro 6 ta gear ase yat to guys sound to are bar hunai dis apolok boria ke Hey guys, ita moi apunlogo bike ko onarok sinagi korai dim. So ifale ase amar James Pai. So James Pai ro eta YouTube channel ase next level mountain. So apunloge ta channel tu sabo jodi sabo mon ase tor link dia ase moi di thoi dim baro. So pura next level video loi hai. So eta moi onarok khudi moi James Pai ok. So Avenger 160 modification korot kiman ki ki logai sabone ene extra ke apunloge olop koi dio sun apuni. Oi ya pass Exhaust logaisu itu, jadi 2000 lah sila. Tapi dia purna exhaust tu kati puni pelai disu. Tapi itu exhaust tu logai disu. Apuny Flipkart tu apa? Tapi second hari lah apuny itu graphics whole graphics korisu 800 tukar. Tapi yang upra hard division beli dikisu. Tapi itu handle apuny ini koi 800 manor aja bo. Tapi apuny ase mirror mini mirror ase duda. So, iman tu ada. Toga, bhai, apunlog dekha dila kiman ki koise total 5000 man koise hi. Aru yar black graphics tu moja lagise yat. Agar mane ki color asle agote? Agar black asle, black asle, lekin black asle. Silver color asle, lighting asle. Dark black. Toga si dark black logaise. So itu full tinki graphics kore amar 800 taka loise koise. Toga, ite amoy 160 mileage or bikoy hudibo aisu. So yaar dual exhaust logai thua ase na agote kiman mileage disile bike tu jita exhaust tu nolowa agote exhaust tu nolowar agot apunar agot itu 45 disile 45 aro itia exhaust loga pasot kiman di ase eta mileage ya 40 dia 40 so 5% nokol difference hoise yaar agote 45 dia diye koise nijor silencer logot so itia exhaust dual exhaust loga kane 40 bole so bhale ase ban hoy अपन लोगों को जो भी एडवेंचर आता है, अपन लोगों के लोगों पर ही वो फाइव है डिफरेंस होते हैं माइलेज और, तो बोरिया साउंड है अपन लोगों के साउंड तो हुनीले से क्या नुका पूरा गुली साउंड की को बार मुझे तो कान फटों फटों ही कुछ पोड़ा तो तो गैस आज इस वीडियो तो एनका ही होल, तो अपन लोग मैं देखा बस चेस्टा कर लो एडवेंचर 160 ड्यूल एडजस्ट लोगों ने कैनका साउंड है, अपन लोगों ने फाल पैसे से लाइक से सब्सक्राइब कर दो गैस, तो आज ले ही मरे, तो बाय बाय गैस